নমস্কাৰ শিক্ষাৰ্থীসকল, আজিৰ এই পাঠদানলৈ মই প্ৰিন্সিপু খনে তোমালোক সকলোকে স্বাগতম জনাইছোঁ। ছাত্ৰ ছাত্ৰীসকল, আজি মই তোমালোকৰ সৈতে এটি বিশেষ বিষয়ৰ ওপৰত আলোচনা কৰিম। কিন্তু ইয়াৰ আগতে তোমালোকক মই কেইটিমান কথা কৈ লওঁ। তোমালোকে দেশ বিদেশৰ বিভিন্ন বা বাতৰিৰ কাৰণে টিভি চোৱা, নহয়নে? আৰু ইয়াৰ উপৰিও কি কৰা? বাতৰি কাকত পঢ়া, নহয় জানো? এই বাতৰি কাকতৰ ইতিহাস বহু পুৰণি। তোমালোকে আজিৰ দিনত যিখন বাতৰি কাকত পঢ়িবলৈ পাইছা, সেয়া ছপা আখৰেৰে প্ৰকাশ হৈছে আৰু আমি পঢ়িছোঁ কাগজত। আৰু কিন্তু অতি পুৰণি কালত যেতিয়া বাতৰি কাকত প্ৰথম প্ৰকাশ হৈছিল, খ্ৰীষ্টপূৰ্ব বুলি ক'লে যীশুখ্ৰীষ্টৰ জন্মৰ আগতেই, আজিৰ পৰা প্ৰায় 2000 বছৰৰ আগতেই, ৰোমান সম্ৰাট জুলিয়াছ চিজাৰৰ দিনত হাতে লিখা অৱস্থাত আছিলে সেই বাতৰি কাকতখন। কিন্তু ভাৰতবৰ্ষত 1780 খ্ৰীষ্টাব্দত প্ৰথমখন বাতৰি কাকত প্ৰকাশ হৈছিল, নাম আছিল দি বেংগল গেজেট। আৰু অসমত 1846 খ্ৰীষ্টাব্দত অৰুণোদয় নামেৰে খ্ৰীষ্টান মিছনেৰীসকলে শিৱসাগৰৰ পৰা প্ৰথমখন বাতৰি কাকত প্ৰকাশ কৰিছিল। সেই তেতিয়াই যি আৰম্ভণি, বহুতো কাকত অসমত প্ৰকাশ হ'ল আৰু এতিয়াও অসমত বহুকেইখন বাতৰি কাকত প্ৰকাশ হৈ আছে, আৰু যিসমূহৰ পৰা আমি দেশ বিদেশৰ বিভিন্ন বা বাতৰিৰ লগতে আৰু আমি সাহিত্য সংস্কৃতি সম্পৰ্কেও, খেলা ধূলা সম্পৰ্কেও বিভিন্ন জ্ঞান অৰ্জন কৰিব পাৰোঁ। এইখিনি কৈ ল'লোঁ এইটো কাৰণেই যে আজি তোমালোকক মই এখন ৰচনা লিখিবলৈ শিকাম, ৰচনা লিখাৰ কেইটিমান কৌশল শিকাম। যিহেতু তোমালোকে আজি প্ৰথমবাৰৰ কাৰণে ৰচনাখন লিখিবা, ৰচনা লিখাৰ কৌশলসমূহো তোমালোকে আজি প্ৰথমবাৰৰ কাৰণে আয়ত্ত কৰিবা। মই আজি বাতৰি কাকত সম্পৰ্কে এইটো কাৰণে কৈ লৈছোঁ যে বাতৰি কাকতক উদাহৰণ হিচাপে লৈ এখন ৰচনা লিখিবলৈ তোমালোকক মই শিকাম, আৰু বিভিন্ন বিষয়ৰ ওপৰত যাতে তোমালোকে ৰচনা লিখিবলৈ সক্ষম হোৱা, তাৰ বাবে মই ৰচনা লিখাৰ 10টা কৌশল, তোমালোক যিহেতু প্ৰথম আজি আৰম্ভ কৰিবা ৰচনা লিখিবলৈ, এই প্ৰথম 10টা কৌশল কি কি তোমালোকে আয়ত্ত কৰি ল'ব লাগিব, কি কি কৌশল মনত ৰাখিব লাগিব, তোমালোকে এবাৰ চাই লোৱা। ৰচনা লিখাৰ কৌশল, মই 10টা কৌশল তোমালোকলৈ আগবঢ়াইছোঁ, আৰু বহুতো কৌশল আছে যিহেতু তোমালোক এয়া প্ৰথম ৰচনা লিখিবলৈ আৰম্ভ কৰা ছাত্ৰ ছাত্ৰী, গতিকে এইকেইটা কৌশলৰ ওপৰতে প্ৰথমে গুৰুত্ব দিয়াটো খুব জৰুৰী কথা। গতিকে প্ৰথম কৌশলটো হৈছে বিষয়বস্তুৰ ওপৰত জ্ঞান আৰু ধাৰণা। এতিয়া কথা হ'ল, বিষয়বস্তুনো কি? যিটো বিষয়ৰ ওপৰত ৰচনা এখন লিখিবলৈ দিয়া হয় সেয়াই হৈছে বিষয়বস্তু। মই উদাহৰণস্বৰূপে বাতৰি কাকতৰ বিষয়কে লৈছোঁ। বাতৰি কাকতৰ বিষয়ে যদি এখন ৰচনা লিখিবলৈ দিয়া হয়, মই অলপ আগতে যিখিনি কথা ক'লোঁ বাতৰি কাকত সম্পৰ্কে, সেই কথাখিনিৰ পৰা তোমালোকৰ বিষয়বস্তু সম্পৰ্কে সাম্যক ধাৰণা এটা হৈছে, আৰু সেই জ্ঞান আৰু ধাৰণা তোমালোকৰ যথেষ্টখিনি আগবাঢ়িব লাগিব। যিহেতু ৰচনা এখন লিখিবলৈ হ'লে সেইখিনি ধাৰণাই বা সেইখিনি জ্ঞানেই যথেষ্ট নহয়, বাতৰি কাকত সম্পৰ্কে তোমালোকে আৰু জ্ঞান অৰ্জন কৰি ল'ব লাগিব, তেতিয়া ৰচনাখন খুব সুন্দৰ হ'ব। মইতো থুলমূলকৈহে কৈছিলোঁ, নহয় জানো? কিন্তু সেই বিভিন্ন বিষয়বস্তু থাকিব পাৰে, বাতৰি কাকতৰ বিষয়ে হ'ব পাৰে, কোনো উৎসৱ বিষয়ক হ'ব পাৰে, কোনো প্ৰিয় গ্ৰন্থৰ বিষয়ে বা প্ৰিয় ব্যক্তিৰ বিষয়ে অথবা মহান ব্যক্তিৰ বিষয়ে ৰচনা লিখিবলৈ আহিব পাৰে, প্ৰাকৃতিক সম্পদৰ বিষয়ে আহিব পাৰে। বিষয়বস্তু বিভিন্ন ধৰণৰ হ'ব পাৰে, বিষয়বস্তু অনুযায়ী তোমালোকৰ ৰচনাখনো বেলেগ ধৰণৰ হ'ব। দ্বিতীয় কথাটো হৈছে শৃংখলাবদ্ধকৰণ। সেই বিষয়বস্তুৰ ওপৰত, তোমালোকৰ বিষয়বস্তুৰ ওপৰত যিখিনি জ্ঞান হ'ল, তোমালোকে মনতে যিখিনি ভাবিলা, সেই ভবা কথাখিনি তোমালোকে লিখিত ৰূপ দিবৰ কাৰণে বেবেৰী বাংকৈ লিখি পেলালেতো নহ'ব, শৃংখলাবদ্ধ হ'ব লাগিব। গতিকে শৃংখলাবদ্ধকৰণ কৰা মানে আমি ৰচনাখনৰ জকাটো প্ৰস্তুত কৰি ল'ব লাগিব। এতিয়া কিদৰে শৃংখলাবদ্ধকৰণ কৰিবা? চোৱাচোন, মই যদি বাতৰি কাকত সম্পৰ্কে এখন ৰচনা লিখোঁ, তেতিয়া মই এই কথাখিনিৰ ওপৰত এটা শৃংখল বনাই ল'ম মনৰ মাজতে। প্ৰথম কথা হ'ব ভূমিকা। প্ৰথম যিটো দফা, প্ৰথম পেৰাগ্ৰাফটোত ভূমিকা থাকিব আৰম্ভণিকে। দ্বিতীয়তে ইতিহাস, বাতৰি কাকতৰ ইতিহাস সম্পৰ্কে লিখিম। শ্ৰেণী বিভাগ, বাতৰি কাকতৰ শ্ৰেণী বিভাগ কৰিম, যে বাতৰি কাকত কেইবাবিধৰো থাকিব পাৰে, সাপ্তাহিক, 7 দিনৰ মূৰে মূৰে প্ৰকাশ হোৱা, দৈনিক, প্ৰতিদিনে প্ৰকাশ হোৱা, পষেকীয়া, 15 দিনীয়া বাতৰি কাকত, এই বিভিন্ন ধৰণৰ পৰিচালনা। বাতৰি কাকত এখন প্ৰকাশ কৰিবৰ কাৰণে, তাতো পৰিচালনা কৰিবৰ কাৰণে মানুহৰ প্ৰয়োজন হ'ব, কেনেকুৱা ধৰণৰ মানুহ
বাতৰি কাকত এখনৰ সৈতে জড়িত থাকে পৰিচালনা কৰিবৰ কাৰণে, সেইখিনি কথা লিখিম। পঞ্চমতে থাকিব দায়িত্ব, বাতৰি কাকতখন পৰিচালনা কৰিবলৈ বাতৰি কাকতখন প্ৰকাশৰ দায়িত্ব কাৰ হাতত থাকে। আৰু উপযোগিতা, বাতৰি কাকত এখনৰ পৰা আমি কেনেধৰণৰ উপযোগিতা পাওঁ, আমাক কিদৰে উপকৃত কৰে। আৰু সামৰণি, শেষত সামৰণি, এয়া এইখিনি কথা মই বাতৰি কাকত এখনৰ বিষয়ে যেতিয়া ৰচনা লিখিম সেইখিনি কথা মই শৃংখলাবদ্ধকৰণ কৰি ল'ম। শৃংখলাবদ্ধকৰণ কৰা মানে এইটো মনৰ মাজতে কৰিবা, তোমালোকে লিখিব নালাগে, আকৌ লিখিবা তোমালোকে ৰচনাৰ মাজতহে। তৃতীয়তে আৰম্ভণি আৰু সামৰণি, মই যে শৃংখলাবদ্ধকৰণ কৰিলোঁ তেতিয়া প্ৰথমতে আৰম্ভণিতে মই ইয়াতে কি কৰিছিলোঁ, ভূমিকা দিছিলোঁ, ভূমিকা। তোমালোকে আৰম্ভণি বুলিও লিখিব পাৰা। এই আৰম্ভণি আৰু সামৰণি খুব আকৰ্ষণীয় হোৱাটো প্ৰয়োজন। আৰম্ভণি আৰু সামৰণি আকৰ্ষণীয় কৰিবলৈ যাওঁতে এটা কথা মনত ৰাখিবা, যাতে তোমালোকে দীঘলীয়া নকৰা, দুই তিনিটা বাক্যতে খুব ধুনীয়াকৈ লিখিবলৈ চেষ্টা কৰিবা, যাতে বাক্যৰ গাঁথনি আৰু ভাষাৰ ব্যৱহাৰ খুব ধুনীয়া হয়। আৰু আৰম্ভণি আৰু সামৰণিত তোমালোকে উদ্ধৃতি দিব পাৰা, কবিতাৰ পংক্তি তুলি আনিব পাৰা। যেনে ধৰা বিহুৰ বিষয়ে এখন ৰচনা লিখিবলৈ হ'লে আৰম্ভণিতে তোমালোকে বিহু নাম এফাকিও দি ল'ব পাৰা, তেতিয়া খুব সুন্দৰ লাগিব পঢ়িবলৈ ৰচনাখন, বুজি পাইছানে? আৰু সামৰণিত তোমালোকে সদায়ে ৰচনাখনৰ বিষয়বস্তুৰ ওপৰত নিজৰ মন্তব্য দাঙি ধৰিবা। এতিয়া চতুৰ্থ কথাটো চোৱা, মূল বিষয়ৰ ওপৰত আলোচনা। এইটো আটাইতকৈ গুৰুত্বপূৰ্ণ কথা, মূল বিষয়েই হৈছে ৰচনাখনৰ মেৰুদণ্ড। যে তোমালোকে কি মূল বিষয়টো তুলি ধৰিব বিচাৰিছা সেই বিষয়ে আলোচনাটো তোমালোকৰ খুব স্পষ্ট হ'ব লাগিব। আৰু তাৰ লগতে তলৰ কথাখিনিও জড়িত হৈ আছে, বিষয় অনুযায়ী উপকাৰিতা অপকাৰিতা, ভাল বেয়া, দুখ গুণ আদিৰ বিচাৰ কৰিব লাগিব। বিষয় অনুযায়ী উপকাৰিতা অপকাৰিতা, ভাল বেয়া, দুখ গুণ থাকিব, নহয়নে? এতিয়া চোৱা, আমি উপকাৰিতা অপকাৰিতা কি বিষয়ৰ ৰচনাৰ ওপৰত লিখিব পাৰোঁ? যে বানপানী বিষয়ত, বানপানীৰ উপকাৰিতাও থাকে অপকাৰিতাও থাকে, কিন্তু কোনো মহান ব্যক্তিৰ বিষয়ে ৰচনা লিখিবলৈ গ'লে তাত আকৌ উপকাৰিতা অপকাৰিতা নিলিখিবা, বুজি পাইছা নহয়? আৰু ভাল বেয়া দুখ গুণ আদিৰ বিচাৰ কৰিব লাগিব। যে যদি বিতৰ্কমূলক বিষয় হয় তেতিয়া ভাল বেয়া দুয়োটা দিশৰে বিচাৰ কৰিব লাগিব। উদ্ধৃতিৰ প্ৰয়োগ, উদ্ধৃতিৰ মানে তুমি বিশেষ ব্যক্তিৰ লেখাৰ পৰা কিছু কথা তুলি আনি কিছু সংলাপ বা কিছু কিতাপৰ ভাল লগা উদ্ধৃতি বা কবিতাৰ পংক্তি তুলি আনিব পাৰা, উদ্ধকমাৰ ভিতৰত লিখিবা। কিন্তু এতিয়া এটা কথা একদম মন দিব লাগিব, যাতে উদ্ধৃতি প্ৰয়োগ কৰোঁতে সেই ভাষাৰ কোনো সাল সলনি নহয়, লেখকগৰাকীয়ে যিদৰে লিখিছে সেইদৰে লিখিব লাগিব। উদ্ধকমাৰ ভিতৰত লিখোঁতে অকণো হিন্দেহি কৰিব নোৱাৰিবা, সেই কথাত গুৰুত্ব দিবা। ভাল হাতৰ আখৰ, ভাল হাতৰ আখৰটো দেখিলে সকলোৰে ভালে লাগে, গতিকে ভাল হাতৰ আখৰ কৰিব লাগিব ৰচনা এখনৰ কাৰণে, সেইটো কথাত মন দিবা। ভাল হাতৰ আখৰ লগতে শুদ্ধ বানানৰ ওপৰতো গুৰুত্ব দিব লাগিব। সাৱলীল ভাষা আৰু প্ৰাঞ্জল ভাষা, তোমালোক যিহেতু প্ৰথম শিকাৰু ৰচনাৰ ক্ষেত্ৰত, ভাষা খুব সাৱলীল আৰু সুন্দৰ হ'ব লাগিব। আৰু প্ৰাঞ্জল, কোনো ধৰণৰ তাত মানে হেৰি থাকিব, কঠিনতা থাকিব নালাগিব। কোমল শব্দ ব্যৱহাৰ, বাক্য গাঁথনিবিলাক খুব সহজ কৰিবা। জটিল বাক্য পৰাপক্ষত প্ৰথমতে ব্যৱহাৰ নকৰিবা, পাছলৈ যেতিয়া ডাঙৰ হ'বা জটিল বাক্যবিলাকো তোমালোকে ব্যৱহাৰ কৰিব পাৰিবা। পইণ্টবোৰ চকুত লগা কৰা, পইণ্টবোৰ চকুত লগা কৰিবলৈ তোমালোকে পেৰেগ্ৰাফবিলাক যেতিয়া সলাবা তাৰ মাজত ব্যৱধান ৰাখিব লাগিব, আৰু প্ৰতিটো পইণ্টৰ তলত তোমালোকে আণ্ডাৰলাইন কৰিবা, আঁচ টানিবা। 10 নং কৌশলটো হৈছে শুদ্ধ তথ্যৰ ব্যৱহাৰৰ ওপৰত গুৰুত্ব। যদি তোমালোকে কিবা ৰচনাখনত চন তাৰিখ ব্যৱহাৰ কৰা তেতিয়া ইয়াৰ শুদ্ধতাৰ ওপৰত গুৰুত্ব দিব লাগিব, তোমালোকে ভুল কৰিব নোৱাৰিবা, গতিকে সেই কথাত অতি গুৰুত্ব দিবা। এতিয়া এই 10টা কৌশল প্ৰয়োগ কৰি এখন ৰচনা কিদৰে লিখিবা মই তোমালোকক এখন বাতৰি কাকত সম্পৰ্কে এখন ৰচনা লিখি দেখুৱাওঁ, তোমালোকে মন কৰাচোন। বাতৰি কাকত, বাতৰি কাকত ৰচনাখনৰ নাম অৰ্থাৎ বিষয়বস্তু বাতৰি কাকত, ৰচনাৰ বিষয়বস্তু হ'ব বাতৰি কাকত। আৰু এই যে মই সেউজীয়া আঁচটানি দিছোঁ, প্ৰতিটো পইণ্টৰ তলত আঁচ টানিছোঁ, দেখিছেনে? এয়া চকুত লগা কৰিবৰ কাৰণে কৰিছোঁ, যাতে স্পষ্টকৈ ওলাই থাকে। আৰু এইদৰে পেৰেগ্ৰাফবিলাকৰ মাজত, এই দফাবিলাকৰ মাজত অকণমান গেপ ৰাখিবা, যাতে প্ৰত্যেকটো দফা স্পষ্ট ৰূপত ধৰা পৰে। এতিয়া চোৱা, প্ৰথমতেই আৰম্ভণি, আৰম্ভণি কৰিছোঁ মই ভূমিকা বুলি, তোমালোকে আৰম্ভণি বুলিও লিখিব পাৰা, কিন্তু বিষয়বস্তু অনুযায়ী বিভিন্ন ধৰণৰ হ'ব।
এতিয়া বাতৰি কাকত সম্পৰ্কে ৰচনা লিখোঁতে মই ভূমিকা বুলি লিখিছোঁ, পঢ়ি দিছোঁ ৰচনাখন। অতীজৰে পৰা যোগাযোগ আৰু প্ৰচাৰৰ কাৰণে মানুহে বিভিন্ন উপায় অৱলম্বন কৰি আহিছে। আধুনিক যুগত প্ৰচাৰ আৰু যোগাযোগৰ অন্যতম উপায় হ'ল বাতৰি কাকত। বিশ্বৰ বিভিন্ন ঘটনাৰ বা বাতৰি আৱশ্যকীয় ছবিসহ ছপাই সময়মতে বিক্ৰীযোগে বিতৰণ কৰা কাকতেই হ'ল বাতৰি কাকত বা সংবাদপত্ৰ। ইতিহাস। আজিৰ পৰা প্ৰায় 2000 বছৰৰো আগতে যীশুখ্ৰীষ্টৰ জন্মৰ 59 বছৰৰ পূৰ্বে ৰোমান সম্ৰাট জুলিয়াছ চিজাৰৰ দিনত পৃথিৱীত প্ৰথম বাতৰি কাকত প্ৰচাৰ হৈছিল। সেই সময়ত ছপাশালৰ আৱিষ্কাৰ হোৱা নাছিল, সেয়েহে বাতৰি কাকতখন হাতে লিখা অৱস্থাতহে ওলাইছিল। ভাৰতবৰ্ষত 1780 চনত প্ৰথম বাতৰি কাকত দিব্যাংগল গেজেট প্ৰকাশ হয়। অসমৰ প্ৰথম বাতৰি কাকত অৰুণোদয় 1846 চনত আমেৰিকাৰ মিছনেৰীসকলে শিৱসাগৰৰ পৰা প্ৰকাশ কৰে। শ্ৰেণীবিভাগ। প্ৰকাশকাল অনুসৰি বাতৰি কাকতক দৈনিক, সান্ধ্য বাতৰি, তিনিদিনীয়া, অৰ্ধসাপ্তাহিক, পষেকীয়া, মাহেকীয়া আদি ভাগত ভগোৱা হয়। সংবাদৰ বাহিৰেও এইবোৰত গল্প, কবিতা, প্ৰবন্ধ আদি থাকে। পৰিচালনা। অভিজ্ঞ আৰু বিত্তবান লোকেহে বাতৰি কাকত প্ৰকাশ প্ৰতিষ্ঠান চলাব পাৰে। কাকতত ছপা হোৱা সকলো বিষয়ৰ দায়িত্ব বহন কৰিবৰ বাবে এগৰাকী সম্পাদক থাকে। সম্পাদকক কাকত সম্পাদনা কাৰ্যত সহায় কৰিবলৈ সহ সম্পাদক, উপ সম্পাদককে ধৰি ভালেমান সহকৰ্মী থাকে। দায়িত্ব। বাতৰি কাকতত নানা ধৰণৰ বাতৰি দায়িত্ব সহকাৰে প্ৰকাশ কৰা হয়। যিকোনো সামাজিক আৰু ৰাজনৈতিক সমস্যা সমাধানৰ ক্ষেত্ৰত বাতৰি কাকতে গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰে। ভাৰতৰ স্বাধীনতা আন্দোলনৰ কালছোৱাত বাতৰি কাকতে স্বাধীনতাৰ বাণী প্ৰচাৰ কৰাত বিশেষ ভূমিকা লৈছিল। দেশ বিদেশৰ বাতৰিৰ উপৰি খেলা ধূলা, ৰাজনীতি, গীত, নাট, ভাওনা আদিৰ বিষয়ে নানা গঠনমূলক আলোচনা সমালোচনা বাতৰি কাকতত প্ৰকাশ কৰা হয়। বাতৰি কাকত স্বাধীন আৰু নিৰপেক্ষ প্ৰচাৰ মাধ্যম, সেয়েহে ইয়াৰ দায়িত্ব অসীম। ই সকলো ন্যস্ত স্বাৰ্থৰ ঊৰ্ধত থাকি দেশৰ দহৰ মংগল হোৱাৰ ধৰণেৰে নিজৰ সেৱা আগবঢ়াব লাগে। উপযোগিতা। বাতৰি কাকত শিক্ষা লাভৰ এক উৎস। নিয়মিত বাতৰি কাকত পঢ়া লোকে ইয়াৰ পৰা নানা শিক্ষা লাভ কৰিব পাৰে। ছাত্ৰ ছাত্ৰীসকলেও ইয়াৰ সহায়ত শিক্ষা, বিজ্ঞান, সাহিত্য আদিৰ ভালেমান জ্ঞান লাভ কৰিব পাৰে। সামৰণি। বাতৰি কাকতৰ যোগেদি জনগণৰ মনৰ ভাৱ প্ৰকাশ হয়। বৰ্তমান সমাজত ইয়াৰ গুৰুত্ব অতি বেছি। আধুনিক মানুহৰ দৈনন্দিন জীৱনৰ ই অপৰিহাৰ্য অংগ। এতিয়া চোৱা, মই প্ৰথমে কৈছিলোঁ যে বিষয়বস্তু অনুসৰি আমাৰ যিবিলাক ৰচনা লিখিবলৈ দিয়া হয় প্ৰত্যেকখন ৰচনাৰে পইণ্টছবিলাকো বেলেগ বেলেগ ধৰণৰ হ'ব পাৰে। মই কেইখনমান ৰচনাৰ বাবে কেইটামান উল্লেখযোগ্য পইণ্ট দিছোঁ। ইয়াৰ পৰাই তোমালোকে বুজি পাবা যে বিষয়বস্তুৰ লগত সংগতি ৰাখি প্ৰত্যেকখন ৰচনাৰে পইণ্টসমূহো বেলেগ বেলেগ হৈছে। এতিয়া চোৱা, আমাৰ বিদ্যালয়ত পতা এক দিৱস, শিক্ষক দিৱসক মই ধৰি লৈছোঁ। বিভিন্ন বেলেগ দিৱসো হ'ব পাৰে। শিক্ষক দিৱসক ধৰিলে পইণ্টবিলাক এনেকুৱা হ'ব। আৰম্ভণি, বিভিন্ন দেশত শিক্ষক দিৱস, আমাৰ দেশত শিক্ষক দিৱস, আমাৰ বিদ্যালয়ত শিক্ষক দিৱস, আৰু শেষত সামৰণি। সেইধৰণেৰে দ্বিতীয়তে তোমাৰ প্ৰিয় গ্ৰন্থ। এই ৰচনাত যদি তোমাৰ বুলি দিয়ে লিখোঁতে তোমালোকে সদায় মোৰ কৰি পেলাবা। তোমাৰটো মোৰ প্ৰিয় গ্ৰন্থ, সেইদৰে লিখিবা। পইণ্টসমূহ হ'ব এনেধৰণৰ: আৰম্ভণি, কিতাপৰ পৰিচয় আৰু কাহিনী। কিতাপৰ পৰিচয় আৰু কাহিনীত কিতাপৰ লেখকজনৰ বিষয়ে থাকিব আৰু কাহিনী সম্পৰ্কে অকণমান লিখিবা। ভাল লগাৰ কাৰণটো লিখিব লাগিব আৰু সামৰণি, সেয়া প্ৰিয় গ্ৰন্থৰ বিষয়ে লিখোঁতে এনেধৰণৰ পইণ্টবিলাক দিবা। তৃতীয়তে অসমৰ প্ৰাকৃতিক সম্পদ। প্ৰাকৃতিক সম্পদ মানে কি জানে? গতিকে আৰম্ভণিতে তোমালোকে প্ৰাকৃতিক সম্পদ সম্পৰ্কে তোমালোকে এটা সংজ্ঞা দি ল'বা আৰু কি কি প্ৰাকৃতিক সম্পদ অসমত পোৱা যায় সেয়া লিখিবা, আৰু সেইবিলাককে ব্যাখ্যা কৰিলে হৈছে পইণ্ট দি পেলাই খনিজ সম্পদ, বনজ সম্পদ, কৃষিজাত সামগ্ৰী, আৰু শেষত সামৰণি। আৰু সামৰণিত তোমালোকে এইবিলাকে লিখিবা, সম্পদসমূহ আমি কিদৰে ব্যৱহাৰ কৰিব লাগে, কিদৰে সংৰক্ষণ কৰিব লাগে, সেইবিলাকে। চতুৰ্থ ৰচনাখন জ্যোতিপ্ৰসাদ আগৰৱালা, এজন ব্যক্তিৰ বিষয়ে। ব্যক্তিৰ বিষয়ে ৰচনা লিখোঁতে সদায় আৰম্ভণিৰ যিটো দফা সেয়া তোমালোকে পৰিচয় বুলি লিখিবা। আৰু দ্বিতীয়তে লিখিবা জন্ম আৰু শিক্ষা, অসমীয়া সংস্কৃতিলৈ অৱদান, অসমীয়া সাহিত্যলৈ অৱদান, আৰু সামৰণি। এয়া বিশিষ্ট ব্যক্তিৰ বিষয়ে লিখিলে এনেকুৱা ধৰণৰ হ'ব। এইখিনিয়ে তোমালোকে বুজি পাইছা নিশ্চয়। মই ভাবোঁ এই ৰচনাকেইখনৰ মই যিকেইটা পইণ্ট দিলোঁ ইয়াৰ বাহিৰেও তোমালোকে বিভিন্ন পইণ্ট বিচাৰি উলিয়াব পাৰা, কিন্তু বিষয়বস্তুৰ ওপৰত ধাৰণা এটা কৰি লৈ পেলাইহে তোমালোকে পইণ্টবিলাক বিচাৰি উলিয়াই লিখিবা। গতিকে এই আটাইকেইখন তোমালোকে ঘৰত লিখিবলৈ চেষ্টা কৰিবা। ছাত্ৰ ছাত্ৰীসকল, তোমালোকৰ সৈতে মই আজি ৰচনা লিখাৰ কৌশল সম্পৰ্কে আলোচনা কৰিলোঁ, এখন ৰচনাও লিখিলোঁ, আৰু কেইখনমান ৰচনাৰ
কেইটামান পইণ্টছ দিলোঁ যাতে তোমালোকে লিখিব পাৰা, লিখিবলৈ অভ্যাস কৰিব পাৰা। এয়া আৰম্ভণিহে, তোমালোকে ডাঙৰ হ'লে ভালদৰে আৰু ধুনীয়াকৈ পৰিপাটিকৈ ৰচনা লিখিব পাৰিবা। গতিকে তোমালোক, মই আশাবাদী যে এয়াই তোমালোকৰ আৰম্ভণি খুব ভাল হওক, খুব ভালদৰে তোমালোকে লিখিবলৈ চেষ্টা কৰিব পাৰা। গতিকে তোমালোকে আজিৰ এই ভিডিঅ'টো মন দি চোৱাৰ কাৰণে তোমালোকলৈ মই অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ।